নমস্কাৰ সকলোকে স্বাগতম জানাইছো মোৰ অন্য এটা ভিডিঅলৈ আৰু আপোনালোকক আজি দেখাম ডিসপ্লে যদি আপোনালোকৰ মোবাইলৰ যদি বেয়া হয় বা আপোনালোকৰ এই মোবাইল যদি আপোনাৰ ডিসপ্লে ভাঙে আপোনাক দোকানী কি ক'ব আপোনাক ডিসপ্লেটো চেঞ্জ কৰিব লাগিব বুলি কয় তো ডিসপ্লেটো আপুনি চেঞ্জ কৰিব নালাগে ওপৰৰ গ্লাছ যদি আপোনাৰ ভিতৰৰ যদি টাচটো ঠিকে আছে তেনে ওপৰৰ আপোনাৰ এই গ্লাছখনে এইখন এখন ডিসপ্লে ওপৰত থকা গ্লাছখনে চেঞ্জ কৰিব লাগে আৰু সেই কথাটো আপুনি চাগে নাজানে বা বহুতে নাজানে আপোনাৰ য়েল্ল' মোবাইল তাতে গৈ আছোঁ মই ৰবিবাৰে আপোনাৰ ৰবিবাৰ খোলা থাকে ৰবিবাৰেও মই তাতে খোলা থাকে মই তাতে ফোন কৰিছিলোঁ এতিয়া গৈছে বোলে আপোনাৰ 40 মিনিটৰ পৰা 45 মিনিট লাগিব সময় লাগিব বুলি কৈছে তাতে যাম তাতে গৈ কিমান টাইম লাগে আপোনালোকক দেখাম কোনখন দোকানত বনাই তাকো দেখাম গাড়িবিলাক নহয় মানে গোটেই ৰাস্তাটো ইহঁতে কিনি লয় মানে যদি গাড়ী ঘূৰাব এইপিনে পাৰ্কিং ৰৈছে পণ্ডিত একেবাৰে এই যিজনে গাড়ী ৰাখিছে পণ্ডিত টাৰ্ণিং লোৱা জেগাত গাড়ী ৰাখিছে আর আহি আহি 6 মাইল ক্রস করলো লেফট সাইডে লই এইখিনিতে আছে মোবাইল আঞ্জানী মোবাইল ষ্টোৰ ইয়াতে আছে আৰু তাৰ উল্টা চাইডে য়েল্ল' মোবাইল আছে এইখন য়েল্ল' মোবাইল দেখিছে ইয়া চাইডৰ ফালৰ পৰা আহোঁতে এইখন লেফট চাইডৰ মোবাইল দাদা মোবাইল লৈ আহিছিলোঁ আজি ৰবিবাৰ তাতে আকৌ আপুনি ষ্টাফ নাহে আজি অকলে আছে মালিকজন নিজে নিজে লাগি আছে আৰু অকলে অলপ বহিবৰ কাৰণে বোলে ক'লে আৰু বহিলোঁ অলপ টাইম অলপ টাইম বহি লওঁ তাৰপিছত দেখাই আছে মোবাইলটো তো কি কয় চাই লওঁ যদি ডিসপ্লে লগাই কিমান পৰিব ডিসপ্লে প্ৰবলেম নাছিল অৰিজিনেল ডিসপ্লে 4.5 হাজাৰ ডিসপ্লে চেঞ্জ কৰিছে না কাটিং কৰি চাই লওঁ যদি কাটিঙত সাকসেস হৈ যায় তেতিয়াতো 900 হৈ যাব সাকসেসটো আগতে ক'ব নোৱাৰিম সাকসেস হোৱাৰ পিছত ক'ব পাৰিম তুমি অপাৰেশ্যন কৰাৰ আগতে কেনেকৈ জনাই দিব যে সাকসেসফুল হ'ব নে ফেইল হ'ব এইটো ক'ব লাগিব ডক্টৰে যদি নকয় কেনেকৈ হ'ব Oh, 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 oh
আমদানি নকৰি মোৰ মোবাইলটোৰ অপাৰেশ্যন আৰম্ভ হৈ গ'ল। আৰু এতিয়া মোৰ মোবাইলটোৰ সন্মুখত যিটো গ্লাছ, সেইটো গ্লাছ খুলিবৰ কাৰণে মোবাইলটো হিটত বহাইছে, ওপৰত দেখিছে হিট বহাইছে, আৰু এই হিটত বহাই লৈ তাৰ টাইম হোৱাৰ পিছত আপোনাৰ এইবিলাক ওপৰত গ্লাছটো খুলিব, যেতিয়া হিটত বহাই থোৱা আছে অলপ টাইম লাগিব বুলিছে। হিটৰ পৰা নমাই লৈ গ্লাছটো খুলি আছে, গ্লাছটো কাটিং কৰি লাগিব, টাইম লাগিব অলপ, আৰু অলপ কষ্ট হয়, ৰিক্সি হয়, কষ্ট হয়, কাৰণ অৰিজিনেল ডিছপ্লে'টো নহয়, এইটো এই কপি ডিছপ্লে' হয়, আগতে চেঞ্জ কৰা হৈছিল, তো অলপ কষ্ট হৈছে। কাৰণ দাদাই কৈছে যিমান পাৰো চেষ্টা কৰিম বুলি কৈছে, কাৰণ 90% চান্স থাকে মানে ক্ৰেক হোৱাৰ, গতিকে চাই লৈ অলপ কাম কৰি আছে। কাহিনী মোৰ মোবাইলটো ভাল নহ'ল, তাতে গৈ আপোনাৰ মই ভাবিলোঁ কম দামত হ'ব বুলি ফোনো কৰিছিলোঁ ইহঁতক, ইহঁতে কৈছিলে হ'ব বুলি, ইমান দূৰ যোৱাৰ পিছত লাষ্টত গৈ মোবাইলটো নহ'ল আৰু মই ডিছপ্লে'টো লগাবলা হ'ল 900 টকা ক'ত আৰু ক'ত আপোনাৰ 2200 টকা, সেই 2200 টকাৰ মোবাইলটো মই ডিছপ্লে' লগাবলা হ'ল। শুনিছে তেওঁ কৈছে যে কপি কৰা মোবাইল নহ'ব বুলি কৈছে, ডিছপ্লে' নহ'ব বুলি কৈছে, সেইকাৰণে আপোনাৰ মোৰ মোবাইলটো নহ'ল। এতিয়া বনাই আনিছোঁ, দেখিছে মোবাইলটো, মোৰ মোবাইলটো এতিয়া অ'কে আছে।